সো ফ্ৰেন্ডস এতিয়াতো আমৰ সিজন হয় আৰু আমাৰ সকলোৰে ঘৰত আম পোৱা যায় কিন্তু এতিয়া লকডাউনৰো সময় হয় সেইবাবে আমাৰ ঘৰত কেতিয়াবা সামগ্ৰী নাথাকিবও পাৰে সেইবাবে একেবাৰে কম ইনগ্ৰেডিয়েন্টছৰে আমি কেনেকৈ টেষ্টি আৰু সোৱাদ লগা আমৰ মিঠাই বনাব পাৰোঁ সেইবাবে মই এই মিঠাইটো বনালোঁ আৰু ভাবিলোঁ আপোনাৰ লগত শ্বেয়াৰ কৰোঁ সো ফ্ৰেন্ডস মই নিৰ্মালি মোৰ চেনেল বান্তি দিনে আৰু এটা স্বাগতম জনালোঁ তেতিয়ালৈ আহক ফ্ৰেন্ডস ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আশা ৰাখোঁ ভিডিঅ'টো লাষ্টলৈ চাই থাকে তেতিয়ালৈ আহক এয়া মই 3টা আম লৈছোঁ আৰু আমকেইটা মিঠা হ'ব লাগিব এয়া মই এতিয়া আমখিনি কাটি আছোঁ এনেদৰে সৰু সৰু টুকুৰা কৰি কাটিছোঁ আমখিনি দেখিছে ফ্ৰেন্ডস এই গোটেইখিনি আম কাটি ল'লোঁ এতিয়া মই আমখিনি মিক্সাৰ জাৰ এটাত পিচি ল'ম এই আমখিনি পিচি ল'লোঁ দেখিছে ফ্ৰেন্ডস এয়া গেছত মই পেনখন গৰম হ'ব দিছোঁ আৰু গৰম হৈছে এতিয়া মই অকমান পানী ঢালি দিম পানী ঢালাৰ কাৰণ হ'ল যাতে গাখীৰখিনি তলত লাগি নধৰে সেইবাবে পানী দিছোঁ আৰু মই এয়া 500 ml গাখীৰ লৈছোঁ যদি বেছি মিঠাই বনায় তেতিয়া বেছিকৈ দিব পাৰে এয়া গাখীৰখিনি এতিয়া গৰম হ'ব ধৰিছে এই গাখীৰখিনি মই লো টু মিডিয়াম ফ্লেমত উতলাই আছোঁ এই গাখীৰখিনি মই 2 উতলমান উতলাই ল'ম এনেদৰে এতিয়া গাখীৰখিনিৰ সৈতে মই আমৰ পেষ্টখিনি একেলগে দি দিম এয়া দেখিছে মেংগোৰ পেষ্টখিনি দিয়াৰ লগে লগে গাখীৰখিনি কি ধুনীয়াকৈ ফাটিব ধৰিছে আৰু আমি এক্সট্ৰাকৈ ফটাব নালাগে এয়া দেখিছে ফ্ৰেন্ডস কি ধুনীয়া এটা টেক্সচাৰ ৰেডি হৈছে আৰু আমি ইয়াত এক্সট্ৰাকৈ পনীৰ মাবা খয়া একো দিব লগা হোৱা নাই আৰু এনেদৰে ঘৰতে সুন্দৰ মিঠাই বনাই খাব পাৰি একেবাৰে ইজিকৈ এয়া মই এখন থাল লৈছোঁ আৰু এতিয়া মোৰ লগত বাটাৰ পেপাৰ নাই সেইবাবে মই এখন উকা কাগজে লৈছোঁ আৰু ইয়াত মই অকণমান ঘি সানি লৈছোঁ এতিয়া ইয়াত মই 6-7 চামুচমান চেনি দিম এনেদৰে এয়া চেনিখিনি দি এতিয়া পিঁয়াজখিনি ভালদৰে আমি লৰাই ভাজি থাকিম দেখিছে ফ্ৰেন্ডস আমি লৰাই থাকিব লাগিব এয়া দেখিছে ফ্ৰেন্ডস পেষ্টখিনি কিমান ঠিক হৈছে এয়া পেষ্টখিনি আৰু গাঢ়া কৰাৰ বাবে মই 3-4 চামুচ মিল্ক পাউডাৰ এড কৰিম আৰু আমাৰ সকলোৰে ঘৰত মিল্ক পাউডাৰ থাকে আৰু ইয়াত মিল্ক পাউডাৰৰ সলনি সুখ নাৰিকলৰ গুড়িও দিব পাৰি এনেদৰে এবাৰ ফ্ৰেন্ডস মিঠাই বনাই খাব বহুত ভাল লাগে খাই এয়া দেখিছে ফ্ৰেন্ডস কি ধুনীয়া গাঢ়া হৈছে এনেদৰে আমি কিছু সময় আৰু লাৰি থাকিব লাগিব এয়া দেখিছে মিল্ক আৰু মেংগোখিনি পেনখনৰ পৰা এৰিব ধৰিছে এয়া দেখিছে ধুনীয়াকৈ এৰিছে এয়া আমাৰ পেষ্টখিনি ৰেডি হৈছে এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিম আৰু এয়া মই থালখনত এতিয়া পেষ্টখিনি নমাই ল'ম দেখিছে এয়া মিশ্ৰণখিনি এতিয়া মই ধুনীয়াকৈ 4-কোণীয়া সাইজত কাটি ল'ম এয়া দেখিছে এতিয়া কিছু সময়ৰ বাবে মই মিশ্ৰণখিনি ফ্ৰিজত ভৰাই থম যাতে ভালদৰে জমি যায় এয়া মই 1 ঘণ্টাৰ বাবে ফ্ৰিজত ভৰাই থৈছিলোঁ এতিয়া মই ওলাই ল'লোঁ একেবাৰে ঠাণ্ডা হৈছে এয়া দেখিছে কি ধুনীয়াকৈ আমাৰ কাগজখন ওলাই গৈছে এয়া দেখিছে এতিয়া মই ধুনীয়াকৈ কাটিম এয়া দেখিছে ফ্ৰেন্ডস এয়া কি ধুনীয়া সফ্ট হৈছে এনেদৰে এবাৰ নিশ্চয় বনাই খাব বহুত সোৱাদ লাগে এয়া চাওক কি ধুনীয়াকৈ কাটিছোঁ দেখিছে তেতিয়াহ'লে ফ্ৰেন্ডস যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব মোৰ কিবা নতুন ভিডিঅ' আহিলে আপোনালোকে পায় আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ